ৰাতি আহি পাই অকণমান দেৰিয়ে হ'লোঁ উঠোঁতে সাতটামান বাজিলে উঠি লৈ পেলাই আৰু অকণমান চাফা চাফা কৰি লৈ অলপ কিবা কিবি বনালোঁ অলপ ফ্ৰেছ হ'লোঁ ফ্ৰেছ হৈ পেলাই গা চা ধুই আৰু বনাব ধৰিলোঁ দালি চালি বইল কৰিব দিলোঁ চব্জি কাটিলোঁ আৰু মই যেতিয়া পাকঘৰত থাকোঁ মোৰ শহুৰ সদায় পাকঘৰত থাকে ইটোৱে দেখুৱাই দে ইটো একে শ্বপিং বৰ্ড লৈছে এখন আৰু পাকঘৰটো এনেকৈয়ে ৰাখিছে কাৰণ যোনজনী মানুহ আহে তাই বেছি কেয়াৰ কৰিব নোৱাৰে মানে আৰু তাৰপিছত দিলোঁ ব্ৰেকফাষ্ট খালোঁ লুচি ভাজি দালি সেনেকৈ বনাই চাহ খালোঁ খাই লৈ তাৰপিছত এতিয়া যাওঁ মাৰ ঘৰলৈ মোৰ শহুৱে আকৌ কি ভিডিঅ' ল'ব নিদিয়ে লাজ পায় মনে মনে মই এইখিনি লৈছোঁ তাকে হাঁহিছোঁ কৈছে সেই কি কৰোঁ এইবিলাক সেনেকৈ মই সেইকাৰণে কৰি হাঁহিছোঁ আৰু সিহঁতে ঘৰত যাওঁ মাহঁতক চাই আহোঁ মাহঁতক চালেহে মনটো ভাল লাগিব এতিয়া সেয়ে ওলালোঁ এঘাৰটা চাৰে এঘাৰটা হ'ল এতিয়া আৰু ওচৰতে হয় এয়া এয়া হ'ল সোণাপুৰ সোণাপুৰৰ এৰাবাৰী ইয়াৰ পৰা ওলাইছোঁ আজি পুৰা দেখাম আমাৰ ঘৰ ক'ত আমি তিনিটাই সকলোৱে সুধি আছে মই কৈ আছোঁ পিছত ক'ম আৰু আজি কৈ দিলোঁ ক'ত হয় একদম দেখুৱাই দিছোঁ আহিব ঘৰলৈকে এয়া মেইন ৰোডটো পালোঁ সন্মুখতে এখন হস্পিটেল খুলিছে এইখন নতুন খুলিছে যোৱা বৰাহঁতে নাছিলে এতিয়া এইটো ইউটাৰ্ণ ল'ব লাগে সোণাপুৰ কলেজখন কাষতে সোণাপুৰ কলেজৰ ওচৰতে হয় আমাৰ ঘৰ আহি আছোঁ এয়া দিগাৰু দলং দিগাৰু নদী জানেই বহুতে যিসকলে মানে যায় অপাৰেচন বা অহা যোৱা কৰে জানেই দীঘাৰু দলংখন এক্সাইটেড হৈ গৈছোঁ ঘৰত যাম এটা কিবা এটা বেলেগ ফূৰ্তি লাগি থাকে দেই মনটো বুজাইহে বুজিব ন আহি পামেই আৰু এইখিনি কলেজ পাৰ হ'লোঁ ডিমৰীয়া কলেজ পাৰ হ'লোঁ সেইটো ৰাস্তা দি আগৰ ৰাস্তাটো দি গ'লে আমি আপাৰ আচাম যাব পাৰিম আমি আহিছোঁ লেফ্ট চাইডটো দি কলেজৰ এইটো চাইডটো দি চাব এইটো আহি আছোঁ আহি আছোঁ একদম ডাইৰেক্ট দেখাম এইখন বি এড কলেজ খেত্ৰী বি এড কলেজখন খেত্ৰী থানা এইখন থানাৰ ঠিক ক্ৰছ কৰিয়ে লেফ্ট চাইডৰ যিটো ৰাস্তা সেইটোৱেই মোৰ মৰমৰ ঘৰখনৰ ৰাস্তা এতিয়া গম পালে মকৰ হয় খেত্ৰীৰ হয় অকণমান আগত গৈ ইয়াতে মিঠাই দোকান মিঠাই দোকানখনত আহিলোঁ মামী মামী হয় মামী দেখিয়েও আহিছে মানে কথা পাতিলে নাছিলোঁ এখন মামীৰ দোকান বুলি নতুনকৈ খুলিছে বোলে ল'লোঁ লৈ গৈ আছোঁ আমাৰ দেউতাকে আগে আহিব লাগিব ইয়াতো ইয়াৰ দোকানবিলাকতো বহুত ধুনীয়া ধুনীয়া বস্তু পায় এতিয়া আমাৰ ঘৰৰ ৰাস্তাটো এয়া গৈ আছোঁ একদম এনেকুৱা লাগে উৰি উৰি গৈ পেলাই মানে ঘৰটোত জাপ দিম এনেকুৱা ধৰণৰ লাগি যায় ইমান দিনৰ পিছত নিজৰ ঘৰৰ ৰাস্তাটো যেতিয়া দেখা যায় ন আহিয়ে পাম আৰু এইখিনি বাৰু বেছি দূৰ নহয় মেইন থানাখনৰ পৰা আমাৰ ঘৰ বেছি দূৰ নহয় সেইবিলাক কিবা কিবি আছে আৰু এয়া আমাৰ ঘৰ পাই গ'লোঁ এইয়া এইখন আমাৰ ঘৰকে ভাইটিৰ ল'ৰা মোৰ ভতিজা ভতিজা বুলি ক'ম মোৰ ডাঙৰ ল'ৰা মানে কিয় কওঁ কেতিয়াবা ক'ম এইজনী মাইচা মানে এক্সাইটেড হৈ গৈছে ই আইতা নাতি দুইটা মানে কালি মাইচা কেনেকুৱা কান্দিছে কাটিয়ে যাব লাগে ইফালে বনোৱা খোৱা শাহুৱেক বোৱাৰীয়েক খুব ব্যস্ত কিবা কিবি বনাই আছে আমাৰ চিকেন বনাইছে মাছ বনাই আছে সেই বনাইছে আমাৰ বোৱাৰীজনী বহুত কিবা কিবি বনাই ভাইটি বোৱাৰী মানে আৰু খাই বোৱাৰীও বনাই আছে তাই খুব লাজ কৰে হ'ব লাজ কৰিব নালাগে ইয়াতে বনাই আছে মাটন চৌকাত আমাৰ চৌকাৰ ব্যৱস্থাও আছে চৌকাত বনাই খোৱা যে কি মজা লাগে ন চৌকাত ইমান ধুনীয়া ময়ো বনাম এইটো চৌকাত ভিডিঅ' বনাম এতিয়া কিন্তু আৰু নেদেখাওঁ এইখিনি কৰিয়ে মই ওলাই যাওঁ এই মাৰ ঘৰত আহিলে বৰ আৰাম কৰিব লাগে ন আইতা নাতিৰ কথাই শেষ নাই কিমান কিমান যে এতিয়া কথা লগাব তাৰপিছত মাহঁতে চাহ মইছোঁ চাহ খাই আহিছোঁ দেই নাখাওঁ পিঠা লাড়ু এইবিলাক ওলাই দিছে তাৰপিছত আকৌ মিঠাই ওলাই দিছে এইটো মোৰ ক্ষতিজাত বনোৱা কাগজ দি বনাইছে পেপাৰটো ইমান ধুনীয়া বনাইছে নহয় তাৰ স্কুল কেইদিন বা বন্ধ বন্ধ নহ'লে মানে বনাই দি বনাব দিম কেনেকৈ বনালে তেতিয়া গম পাবলৈ সিহঁত তিনিটাৰে মোৰ মানুহটো মানে সৰু বাচ্ছা পালে একো নাই সৰু বাচ্ছা বিৰাট দস্তি বনায় আৰু সিহঁত দুইটাই লাগি যায় আৰু সেনেকৈ সৰু ট্ৰাই আৰু তাৰপিছত মাংস বনাই আছে টেষ্টিং কৰি আছে সিহঁতে বিহু সময় এফালে মাটন এফালে চিকেন কিমান টেষ্টিং কৰিব তাতে আকৌ যোৱাই আমাৰ মানে একদম আৰু তিনিটাই খোৱাত ব্যস্ত তাৰপিছত সিহঁত তিনিটাক আগতে দি দিয়া গ'ল আজি বাঁহতো আহিব একেলগে বহু বুলি এসাঁজ খাওঁ সেইকাৰণে আমি অকণমান ৰখি দিলোঁ সিহঁত আহি পাইছে এই যেনিবাৰ ছোৱালী বাৰ ল'ৰা ভাগিন পিছত যে দেখিছোঁ ভাগিন আইতা নাতি বেলেগ আৰু সিহঁতে খাই আছে মোৰ মানুহজনী বেলেগ মানে সেয়া নাখায় মাটন ল'লে আৰু কি কি ল'লে ইমান আইটেম বনাইছে একো খোৱা নাই মোৰ পুচুকী এজনী আৰু পুচুকিজনী কিমান টেলেণ্ট আছে আজি আৰু হৈছে গামোচা পৰ্ব একদম শালত মাটিশাল কইনিকে আমাৰ যে বুৱে মানে আৰু গাঁৱত শালত বোৱা গামোচা এবাৰ আমাৰ বোৱাৰীজনীয়ে সেইটো কাম কৰিছে তাইৰ পৰাই আমি গামোচা লৈছোঁ বা আহিল এইয়া মোৰ বা বাঢ়িল গামোচা লৈছে তাৰপাছত আমি ভাত খাব বহিছোঁ ইমান যে বনাইছে ইমান যে তৃপ্তিৰে খাইছোঁ আজি ভাতখিনি দিওঁতে কৈছোঁ ও ভাবৰি ভাত খায় তাৰপাছত গোটেইখিনি পেটত সোমাল চবকে সৰু সৰু কিবা এটা দিছোঁ ঘৰত কিন্তু এতিয়ালৈকে একো দিয়া দেপাকেইডাল দিছোঁ নাজানা মই কৈছোঁ এডালতো পিন্ধিবি দেই ভিন্দ নাই বহুত দুখ লগা আজি ভিণ্ড বহুত মিছ কৰিছোঁ ভিণ্ড থাকিলে আৰু বহুত ভাল লাগে এয়া আইতাকে নাতিক গামোচা পিন্ধাই দিছে তাৰমানে সি ইও যাবগৈ আৰু কাম আছে ছেভেন্টিনত যাবেইদিন আইতাকেও মানে লগ নাপাব কালিতো বিহু যোৱাও নহ'ব সেইকাৰণে আৰু আজিয়ে গামোচা দি দিছে আৰু বিহু বজাৰ কৰি আনিছে বায়ে মাৰ কাৰণে লোৱাই নাই কিবা এটা লৈছো কিন্তু মানে আৰু মায়ে অকল মেখেলা চাদৰ পিন্ধে মেখেলা চাদৰ মই কত লম ন ললেতো ইয়াতে ল'ব লাগিব সেইকাৰণে কালি ৰাতি আহি পাইছোহে যাম দোকানত আৰু মই ইমান কাপোৰ চাবও নাজানো নিব লাগিব এই মাকে লগত ল'ব লাগিব তেতিয়াহে হ'ব নহ'লে দিগদাৰ হ'ব নহ'লে আমাৰ ভাই বোৱাৰীজনীকে লৈ এযোৰ মই অকণমান এইখিনি মেমৰি সাঁচি থৈ দিলোঁ কাৰণ বাৰু কেতিয়াই বহাগ বিহুত আহোঁ বহাগ বিহুত আহিলে বহুত দিগদাৰ হৈ যায় মানুহজনৰ অফিচ থাকে এইবাৰৰ পৰা ভাবিছোঁ ডিচেম্বৰত চাগে আহিম আমি শাৰী মাক এইবাৰ ট্ৰাই কৈ বাইদেউ এখন শাড়ীও দিছে মই এইবাৰ মোৰ পাল দেই পেকেট দি দিছে হা ৱা এইখন এইখন শাৰী কি ধুনীয়া শাৰী মোৰ একে ফূৰ্তি লাগি গৈছে ৰংটো দেখিয়ে মোৰ ফূৰ্তি আৰু কিবা আছে আৰু কিবা আছে আৰু পেকেট দিছে মানে কৈছোঁ ন আৰু এইটো ড্ৰেছ হয় মই গ্ৰীণ ভাল পাওঁ মানে মোৰ ফেভৰেট কালাৰ পিংক আৰু গ্ৰীণ তাতে গ্ৰীণ কালাৰ ড্ৰেছ এটা দিছে মোক পায় কোনে আৰু একদম মানে নাচিয়ে পেলালোঁ আৰু ইমান যে মানে তাই মানে ধুনীয়াকৈ দি যায় কেতিয়া যে বজাৰ কৰিল তাইহে জানে কালিলৈ কেকো কৰাই নাছিলে আহো আজিয়ে চাগৈ বজাৰ কৰিলে আমাৰ খুৰী এণ্ট্ৰি কৰিল এতিয়া এইজনী আমাৰ সৰু খুৰী সৰু খুৰী মানে সৰু খুৰা আমাৰ টুইন্ছ হয় মানে একেবাৰে সৰু খুৰী নহয় সেই টুইন্ছৰে খুৰী এজনী সৰু খুৰীয়ে আৰু তাৰপিছত ভাগিনৰ বাৰ্থডে' আছে ছিক্সটিনত সেইকাৰণে আমি গোটেইখিনি আছোঁ কাৰণে মামীয়ে কেক এটা বনালে ফ্ৰী বাৰ্থডে'ক আমি চেলিব্ৰেট কৰিম বাৰ্থডে দিনাখন আৰু যোৱা নহ'ব ভাগিনৰ দিনাখন মিটিং আছে কিবা ইম্পৰ্টেণ্ট মিটিং এটা যাব নোৱাৰিবা আইতাকৈতো যাব নোৱাৰিবা ইয়াতে সেইকাৰণে আজি আমি চেলিব্ৰেট কৰিলোঁ কি গমেই নাপায় কেক চেক বনাই আমি ভাল বহুত ভাল লাগিলে আজি তাতো এনেকৈ অকলে মাইছা মাইচাক আগতে কিমান জোকাইছিলে সি সৰু সৰু আছিলে সি হাইট বুলি ক'লে তাই কান্দে উটোৱে মানে সেয়া কৰি কৰি বেলতে বেলতে কান্দি থাকে সি কেইটা ফূৰ্তি সেনেকেই মানে ভাল লাগিলে একেবাৰে কিছুমান মুহূৰ্ত সঁচাকৈ মানে ন বহুত বহুত বেছি মৰম লাগে আজি এইখিনি একেলগে আছোঁ নেক্সট ইয়াৰ সিহঁতে এনেকেই বাৰ্থডে' কৰিব কিন্তু হয়তো মই নাথাকিম হয়নে সেইকাৰণে সদায় মেমৰিবিলাক ভালকৈ এনেকৈ ৰাখিব লাগে মই সদায় বিচাৰোঁ সদায় যাতে আমাৰ মেমৰিবিলাক সদায় ধুনীয়া হৈ থাকে সজীৱ হৈ থাকে আৰু মই এয়া বাৰ্থডে' মোৰ ভাগিন ছোৱালী তাইৰ টেলেণ্টৰ কথাটো ক'ম ষ্ট্ৰাগলৰ কথাটো ক'ম আজি নকওঁ বাৰু এটা ভিডিঅ'ত ক'ম ক'ম মানে আপোনালোকে নিজে চাব আৰু তেতিয়া মই ক'ম তেতিয়া আপোনালোকে আপোনালোকে ক'ব মানে হয় সঁচাকৈ বুলি ক'ব সেইকাৰণে কাৰণ আজিৰ ভিডিঅ'টো যদি তাৰ কাৰণে কওঁ অলপ দীঘল হৈ যাব মই সেইকাৰণে দেখুৱাই পেলাই ক'ম ক'লেতো ধৰক বেছি উৎপাদন দেখুৱাম দেখুৱাই পেলাই ক'ম বহুতে মটিভেট আবেলি পৰ্ব কেক চেক খালোঁ কেকটো আকৌ আমাৰ ভাই বোৱাৰীজনীয়ে বনোৱা দেই বহুত অৰ্ডাৰ লয় তাই কেক মানে একদম চুপাৰ কেক বহুত দামী মানে কেক ইয়াতকৈ তাই কম্পেয়াৰ কৰিব পাৰে ইমান টেষ্টি কেক তাই বনাই ন আমাৰ মাইচা কাৰো ক্ৰীম কেক নাখায় মাইচা অকল মামীয়েকৰ হাতৰ ক্ৰীম কেকটোহে খাব ইমান আমাৰ চাৰিটা ভাইটি ল'ৰা মোৰ ছোৱালী বাৰ দুটা ল'ৰা ছোৱালী এয়াই আমাৰ সৰু পৰিয়ালটো ইমান যে ভাল লাগিছে ইমান ভাল লাগিছে কি ক'ম আৰু এয়াই আছিল আজিৰ ভিডিঅ' ইহঁতে যাব ওলাল এয়া খুৰীয়ে বাবুক দিছে গামোচা এখন যাব ওলাওঁতে আকৌ কাইলৈ আৰু এটা নতুন ভিডিঅ' লৈ আহিম এয়াই আমাৰ পৰিয়াল ঘৰখন ফেমিলি বহুত মৰমৰ বহুত বেছি মৰমৰ এয়াই আমি এইডাল বাৰ গমনা আমাৰ গৰু বিহু দুটা কম ঠিক আছে আমিও এতিয়া আহোঁ শহুৰৰ ঘৰলৈ ওচৰতে হয় এনেকৈয়ে অহা যোৱা কৰোঁ আজিকালি